অলপতে ডিব্ৰুগড়লৈ গৈছিল এজন প্ৰাক্তন ছাত্ৰ নেতা ছাত্ৰ সংস্থাৰ শীৰ্ষ পদৰ পৰা অব্যাহতি লোৱা নেতাজন গৈছিল দুলীয়াজনৰ প্ৰাক্তন সতীৰ্থৰ ঘৰলৈ সেইখিনিলৈ সকলোবোৰ ঠিকেই আছিল আছুৰ শীৰ্ষ পদৰ পৰা প্ৰস্থানৰ পিছত বিজেপিত যোগ দিয়া নামনিৰ নেতাজনে ব্যক্তিগত কাৰ্যসূচীৰে দুলীয়াজনত উৰেদিন অতিবাহিত কৰিলে তেতিয়া আকৌ ডিব্ৰুগড়তে আছিল সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰীজনে সমষ্টি পৰিভ্ৰমণ কৰি নিজৰ ঘৰতে বাহৰ পাতিছিল গতিকে সোণোৱালৰ কথাও জনোৱা হ'ল নামনিৰ নেতাজনক তেওঁ একালৰ সতীৰ্থ সোণোৱালক লগ কৰিবলৈ ডিব্ৰুগড় যাত্ৰা চূড়ান্ত কৰিলে কিন্তু তেতিয়াই ঘমঘণ্ট লাগি গ'ল কিবা এটা চিন্তা কৰি নেতাজন হঠাতে গাড়ীৰ পৰা নামিলে আকৌ গাড়ীত উঠি ড্ৰাইভাৰক গুৱাহাটীৰ দিশেৰেহে যোৱাৰহে নিৰ্দেশ দিলে কিন্তু প্ৰস্থানৰ পূৰ্বে তেওঁ সতীৰ্থক কৈ গ'ল এটা বিশেষ কথা নেতাজনৰ মতে 2026ত তেওঁ নামনিৰ এটা সমষ্টিৰ পৰা বিজেপিৰ টিকটৰ বাবে আবেদন কৰিব বৰ্তমান পৰ্যন্ত সেই সমষ্টিটোত তেওঁৰে টিকট নিশ্চিত হৈ আছে কিন্তু যদি সোণোৱালক সাক্ষাৎ কৰে তেন্তে কটা যাব পাৰে টিকট সোণোৱালক লগ ধৰাৰ খবৰ পালেই প্ৰভাৱ আলী মহলে তেওঁৰ আশাত চেঁচা পানী ঢালি দিব গতিকে তেওঁ ৰিস্ক নল'লে সোণোৱালক লগ নধৰাকৈয়ে দুলীয়াজনৰ পৰা ঘৰলৈ গ'লগৈ নেতাজন নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি